হেই হেল্ল' গাইজ, আপোনালোকে ভালেই আছেনে? নিশ্চয় ভালেই আছে, নহয়নে? দোস্ত, আপুনি সংগীতৰ সুৰত মগ্ন হৈ যাব বিচাৰে নেকি? আপুনি এটা কমফৰ্টেবল বাইচাইকেল বাইক বিচাৰে নেকি? এই সকলো ধৰণৰ আচৰিত আচৰিত বস্তু এই ভিডিঅ'টোত দৰ্শন কৰিব। দেন ধৈৰ্য ধৰি বহক আৰু দৰ্শন কৰক এই গেজেটবোৰৰ। লেটছ গেট ষ্টাৰ্টেড। অজাৰিটছ হ'ল এক প্ৰকাৰৰ হেডফোন, কিন্তু ইয়াৰ ছাউণ্ড এক্সপিৰিয়েঞ্চ বেলেগ সাধাৰণ শ্ৰেণীৰ হেডফোনতকৈ অলপ ভিন্ন ধৰণৰ। আপুনি এইটো কাণত লগোৱা মানে এটা বেলেগ পৃথিৱীত ভৰি দিয়া। এইটোত থকা ছাউণ্ড কোৱালিটিয়ে আপুনি বিচাৰি পাব এটা আপোনাৰ সপোনৰ পৃথিৱী। মিউজিকৰ আচল মজা যেন এইটোতে লুকাই আছে। হেডফোনটোৰ লগত পাব আপুনি এটা ৰাউণ্ড শ্বেপৰ ভাইব্ৰেটৰ, যিটোৱে আপোনাক মিউজিক আৰু ভাইব্ৰেশ্যনৰ জৰিয়তে সকলোৰে আগত নচাই তুলিব। দোস্ত, আপুনি যদি মিউজিক শুনি ভাল পায় আৰু পছন্দ কৰে এনে এক প্ৰকাৰৰ গেজেট, দেন এইটো হেডফোন নিশ্চয় এবাৰ ট্ৰাই কৰিব। কেপচুলছ। দোস্ত, কেপচুলছ হ'ল পৃথিৱীৰ ভিতৰত প্ৰথমটো পৰ্টেবল ডিভাইচ, যিটোৰে মিউজিক আৰু ডাঙৰ স্ক্ৰীণৰ মজা একেলগে উঠাব পাৰে। কাৰণ এইটোত লগোৱা আছে 360 ডিগ্ৰীলৈ প্ৰবাহিত কৰা ছাউণ্ড ছিষ্টেম, যিটোৱে আপোনাক ইনড'ৰ মিউজিকৰ ধুনীয়া এটা এক্সপিৰিয়েঞ্চ দিব পাৰে। ইয়াৰ লগতে পাব আপুনি এটা পৰ্টেবল প্ৰজেক্টৰ, যিটোৰে মুভি প্ৰজেক্ট আদিলৈ ধুনীয়াকৈ কামত ল'ব পাৰে। দোস্ত, আপুনি এতিয়া মোবাইলৰ সেই সৰু স্ক্ৰীণ আৰু সৰু স্পীকাৰত আবদ্ধ হৈ থকাৰ সময় নাই, আৰু আপুনি তেনেবোৰ ক্ষেত্ৰত কোনো ছেক্ৰিফাইচে কৰিব নালাগে। যদি আপুনি এনেকুৱা এটা ডাঙৰ স্ক্ৰীণ আৰু ভাল এটা স্পীকাৰ বিচাৰে, তেনেহ'লে এই কেপচুলটো নিশ্চয় এবাৰ ট্ৰাই কৰক। যদি বিচাৰে এনে এটা গেজেট আপোনাৰ হাতত, ডেছক্ৰিপশ্যনৰ লিংকৰ পৰা অতি কম মূল্যত বা কম খৰচত বাই কৰিব পাৰে। শ্বিল্ড। দোস্ত, আপুনি কেপ্টেইন আমেৰিকা ছিৰিজৰ মুভিবোৰ নিশ্চয় দেখিছে, নহয়নে? মুভিটোত এজন তাৰকাৰ হাতত এইটো শ্বিল্ড নিশ্চয় দেখা পাইছে, যিটো বহুতেই পাৱাৰফুল হয়। দোস্ত, এতিয়া এনেকুৱা এটা শ্বিল্ড ৰিয়েল লাইফত আপুনিও কিনিব পাৰে। শ্বিল্ডটো ৰিয়েল লাইফত ঠিক সিমানে পাৱাৰফুল হয়। যদি আপুনিও বিচাৰে এনেকুৱা এটা শ্বিল্ড আপুনি কিনিব বুলি, দেন অতি কম খৰচত ডেছক্ৰিপশ্যনৰ লিংকৰ পৰা কিনিব পাৰে। MX-01। দোস্ত, আপুনি চাইকেল চলাই নিশ্চয় ভাল পায়, নহয়নে? আপোনাৰ চাইকেল চলোৱাৰ এক্সপিৰিয়েঞ্চটো আৰু অলপ উন্নতমানৰ আৰু এডভান্স কৰিবলৈ মই বিচাৰি উলিয়াইছোঁ এইটো গেজেট বা এইটো বাইচাইকেল। বাইচাইকেলটো এটা ইলেক্ট্ৰিক বাইচাইকেল হয়। এইটোত লগোৱা আছে হাই পাৱাৰফুল এটা মটৰ, যিটোৱে আপোনাক এটা দীঘলীয়া সময়লৈকে চাইকেলিং কৰাৰ এটা এক্সপিৰিয়েঞ্চ প্ৰদান কৰে। চাইকেলটোত লগোৱা আছে বহুতকেইটা গিয়াৰ, যিবোৰে আপোনাৰ চাইকেল চলোৱাৰ গতিটোক আৰু তীব্ৰ কৰি তোলে। দোস্ত, চাইকেলটো সম্পূৰ্ণ ৱাটাৰ ৰেজিষ্টেঞ্চ হয়। আপুনি এতিয়া চাইকেলটো লৈ পথাৰে ৰাস্তাৰে ধুনীয়াকৈ ড্ৰাইভ কৰিব পাৰে। দোস্ত, আপুনিও যদি এনেকুৱা এটা ধুনীয়া বাইচাইকেলৰ সন্ধান কৰিছে, তেনেহ'লে এইটো বাইচাইকেল আপোনাৰ বাবেই। দোস্ত, এই আটাইকেইটা গেজেটৰ ভিতৰত কোনটো গেজেট আপোনাক চবতকৈ ভাল লাগিলে কমেণ্টত জনাব নিশ্চয়। আজিৰ ভিডিঅ' এইখিনিয়েই আছিল। আশা কৰিছোঁ আপোনালোকৰ ভিডিঅ'টো ভাল লাগিছে। ভাল লাগিলে চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু ঘৰতে থাকক, সুখত থাকক। মই তেতিয়ালৈকে আহিছোঁ নতুন ভিডিঅ'লৈ। ষ্টে হোম, ষ্টে ছেফ।